নমস্কার তথা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। এটি বহুত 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 বেছি ভাল খবৰ জনাব বিচাৰিছোঁ। ইতিমধ্যে আপোনালোকে জানে এই ভাৰত চৰকাৰৰ এটি এই স্কিম বা এটি ব্যৱস্থা হৈছে বিদ্যাঞ্জলি, আৰু এই বিদ্যাঞ্জলিত প্ৰত্যেকখন বিদ্যালয়ে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, আৰু এই বিদ্যালয়বিলাকত ভলণ্টিয়াৰ হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰি কোনোবাই যদি এই বিদ্যালয়খনক অঞ্জলি হিচাপে কিবা দিব বিচাৰে সেই ব্যৱস্থাটো কৰিব পাৰে বা দিব লাগে, যিকোনো হিচাপে দিব পাৰে। তেওঁ নিজৰ হিচাপে শ্ৰম কৰিব পাৰে বা তেখেতে কি কৰিব পাৰে, কিবা আৰ্থিক অনুদান বা আন যিকোনো সামগ্ৰী দিব পাৰে। তেওঁ কথাটো হ'ল, আজিৰ এতিয়াৰ পৰা কিছু সময় আগতে শিক্ষামন্ত্ৰী মহোদয়ে এটি বিশেষ বাৰ্তা দিছে। সেই বাৰ্তাটো হৈছে বিদ্যাঞ্জলিৰ ক্ষেত্ৰত গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসমে প্ৰথম স্থান অধিকাৰ কৰিবৰ কাৰণে সক্ষম হৈছে। এতিয়া এই প্ৰথম স্থানটো কিহৰ কাৰণে কৰিবৰ কাৰণে সক্ষম হৈছে সেইটো আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। এইটো হৈছে শিক্ষামন্ত্ৰী ৰণুজ পেগু মহোদয়ৰ এটি পোষ্ট। ইয়াতে তেখেতে লিখিছে, চাওক, আই এম গ্লেড টু শ্বেয়াৰ ডেট এছাম ইজ নাও প্লেচ এট নাম্বাৰ ওৱান ইন দ্য কান্ট্ৰি ইন বিদ্যাঞ্জলি ইন টাৰ্মছ অফ ভলণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন এণ্ড এছেছ মেটেৰিয়েল কণ্ট্ৰিবিউচন বাই ভলণ্টিয়াৰ্ছ। অৰ্থাৎ স্কুল ৰেজিষ্ট্ৰেশ্যন আৰু ভলণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যন দুটা আছে, আৰু আমাৰ অসমত আটাইতকৈ বেছি সংখ্যক ভলণ্টিয়াৰে কি কৰিছে, এই বিদ্যালয়ৰ কাৰণে কিবা কিবি দান কৰিছে। ইয়াতে চাওক, 41,817 আউট অফ 44,585, 94% স্কুল এণ্ড 25,485 ভলণ্টিয়াৰ্ছ হেভ ৰেজিষ্টাৰ্ড। এতিয়া চাওক, আমাৰ 44,585 বিদ্যালয়ৰ ভিতৰত 41,817 বিদ্যালয় ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন হৈছে, আৰু এই পাৰ্চেণ্টটো হৈছে 94%। আৰু কিমান চাওক, এইটো কি কৈছে, 25,885 ভলণ্টিয়াৰ্ছ হেভ ৰেজিষ্টাৰ্ড, আৰু কিমান কৰা হৈছে, 25,485 ভলণ্টিয়াৰ্ছে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰিছে। এমং মেনি আইটেম কণ্ট্ৰিবিউটেড দি স্কুল হেভ চ' ফাৰ ৰিচিভ 26,280 চিলিং ফেন্স স্পেচিয়েলি থেংকছ টু অল ভলণ্টিয়াৰ্ছ। আৰু কি কৈছে, এই ভলণ্টিয়াৰসকলৰ এই যিমানবিলাক ভলণ্টিয়াৰ আছে তাৰে 25,485 ভলণ্টিয়াৰৰ ভিতৰত ফেনে পাবৰ কাৰণে সক্ষম হৈছে 26,280 চিলিং ফেন পাবৰ কাৰণে সক্ষম হৈছে। গতিকে এইটো অত্যন্ত ভাল খবৰ, অসমে ভলণ্টিয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত আৰু বিদ্যাঞ্জলিৰ ক্ষেত্ৰত গোটেই ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম স্থান পাবৰ কাৰণে সক্ষম হৈছে। সকলো শিক্ষক, সকলো CRCC, সকলো ভলণ্টিয়াৰ্ছক আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ, যাতে এই ধাৰাটো ভৱিষ্যতলৈকেও অব্যাহত থাকে। ধন্যবাদ।